নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আমি আজি আলোচনা কৰিম হিমগ্ল'বিনৰ অভাৱত দেখা দিয়া লক্ষণসমূহ আৰু ইয়াৰ প্ৰতিকাৰৰ উপায়। হিমগ্ল'বিনৰ পৰিমাণ দেহত কমি আহিলে কেনেধৰণৰ ৰোগৰ লক্ষণে দেখা দিব পাৰে, এই ৰোগসমূহৰ প্ৰতিকাৰৰ বিষয়ে আজি আমি সবিশেষ আলোচনা কৰিম। বিশেষকৈ হিমগ্ল'বিনৰ অভাৱ পুৰুষতকৈ মহিলাৰ বেছি হোৱা দেখা যায়। আনহাতে 7-14 বছৰীয়া ল'ৰা ছোৱালীৰ হিমগ্ল'বিনৰ অভাৱত পৰি নানা ধৰণৰ ৰোগত আক্ৰান্ত হোৱা দেখা যায়। হিমগ্ল'বিনৰ অভাৱত দেখা দিয়া লক্ষণসমূহ দুৰ্বল অনুভৱ হয়, এলাহ বাঢ়ে, অসুস্থতা বোধ হয়, উশাহ নিশাহ লোৱাত কষ্ট হয় অৰ্থাৎ শ্বাস কষ্ট হয়, মনোসংযোগৰ অভাৱ হয় অৰ্থাৎ কোনো কামত মন বহাব নোৱাৰা হয়, অলপ খোজ নাইবা কাম কৰিলে বুকুৰ হৃদস্পন্দন বৃদ্ধি পায়, সংবেদনশীল কমি যায়, বেছি তাপ বা বেছি ঠাণ্ডা সহ্য কৰিব নোৱাৰা ইত্যাদি লক্ষণসমূহ দেখা পোৱা যায় হিমগ্ল'বিনৰ অভাৱত। এতিয়া হৈ হিমগ্ল'বিনৰ মাত্ৰা কেনেকৈ বঢ়াব পাৰি, তেজত হিমগ্ল'বিনৰ মাত্ৰা কি উপায়েৰে বঢ়াব পাৰি সেই বিষয়ে আলোচনা কৰোঁ। 1, লৌহযুক্ত আহাৰ গ্ৰহণ কৰিব লাগিব, যিবোৰ খাদ্যত আইৰণ বেছি, যেনে আপেল, ডালিম, তৰমুজ, মাছ মাংসৰ জকিত, বুটমাহ, ঘেঁহু, সেউজীয়া শাক পাচলি, শুকান ফল মূল ইত্যাদিসমূহত গ্ৰহণ কৰিব লাগিব। তেতিয়া ইয়াত লৌহযুক্ত প্ৰটিনসমূহ আছে, যাৰ হেতুকে হিমগ্ল'বিনৰ মাত্ৰা বঢ়োৱাত ই সহায় কৰে। ভিটামিন চি যুক্ত খাদ্য খাব লাগিব, ভিটামিন চি কমি আহিলেও হিমগ্ল'বিনৰ মাত্ৰা হ্ৰাস পায়। বিশেষকৈ ভিটামিন চি থাকে কমলা, নেমু, ষ্ট্ৰবেৰী, জালুক, ফুলকবিৰ ভিতৰত ব্ৰকলি, বিলাহী, আঙুৰ ইত্যাদিত প্ৰচুৰ পৰিমাণে ভিটামিন চি পোৱা যায়। অন্যথা ভিটামিন চি টেবলেটো গ্ৰহণ কৰিব পাৰে চিকিৎসকৰ পৰামৰ্শ অনুযায়ী। ফলিক এচিড হৈছে এক প্ৰকাৰৰ ভিটামিন বি কমপ্লেক্স, ই তেজৰ ৰঙা ৰক্তকণিকা উৎপন্ন কৰাত সহায় কৰে। বিশেষকৈ সেউজীয়া পাতযুক্ত শাক, ভাত, বাদাম, কলা, জামু, সতেজ ফুলকবি ইত্যাদিত ফলিক এচিড পোৱা যায়। আৰু বিশেষকৈ হিমগ্ল'বিনৰ মাত্ৰা ফলিক এচিডৰ কম হ'লেই খুব সোনকালে কমি আহে, সেইবাবে চিকিৎসকৰ পৰামৰ্শ অনুযায়ীও ফলিক এচিড টেবলেট গ্ৰহণ কৰিব পৰা যায়। বিট হৈছে হিমগ্ল'বিন বঢ়োৱাৰ এটি অন্যতম খাদ্য। বিটৰ ৰস খাবলৈ চিকিৎসকসকলে কয়, কিয়নো বিটত আছে প্ৰচুৰ পৰিমাণে আইৰণ, ফলিক এচিড, ফাইবাৰ আৰু পটাছিয়াম। ই তেজ পৰিষ্কাৰ কৰা আৰু ৰঙা ৰক্তকণিকা উৎপন্ন কৰাত সহায় কৰে। ডালিম হৈছে কেলছিয়াম, আইৰণ আৰু ফাইবাৰ সমৃদ্ধিৰে পৰিপূৰ্ণ এটি ফল। ই হিমগ্ল'বিন বৃদ্ধি কৰে আৰু দেহত ৰক্ত চলাচল কৰাত সহায় কৰে। প্ৰতিদিনে এটাকৈ সতেজ ডালিম নাইবা এগিলাচ ডালিমৰ ৰস খাব লাগে। আপেল নিতৌ এটিকৈ আপেল খালে হিমগ্ল'বিনৰ মাত্ৰা নিয়ন্ত্ৰণত থাকে। আপেলত প্ৰচুৰ পৰিমাণে আইৰণ আৰু ভিটামিন আছে, যাৰ বাবে হিমগ্ল'বিনৰ মাত্ৰা হ্ৰাস পোৱা ব্যক্তিৰ বাবে ই খুবেই প্ৰয়োজনীয়। গতিকে আমি আজি আলোচনা কৰিলোঁ হিমগ্ল'বিনৰ মাত্ৰা কেনেকৈ বঢ়াব পাৰি আৰু হিমগ্ল'বিনৰ মাত্ৰা কমিলে কেনেধৰণৰ লক্ষণসমূহে দেখা দিয়ে। গতিকে ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব নকৰাকৈ থাকিব। ধন্যবাদ, জয় অসম।